নমস্কাৰ স্বাগতম ইয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্চল ক্ষিপ্ৰতাৰে শিলিগুৰিৰ ৰঙাপানীত ৰেল দুৰ্ঘটনাথলীত সমাপ্ত হ'ল উদ্ধাৰ অভিযান ৰেল দুৰ্ঘটনাত মালবাহী ৰেলখনৰ দুই চালক আৰু কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ডৰ মৃত্যু হোৱাৰ লগতে আন বাৰজন যাত্ৰীৰ মৃত্যু হয় দুৰ্ঘটনাগ্ৰস্ত পাঁচটা ডবাইৰে ইতিমধ্যে গন্তব্য স্থানলৈ ৰাওনা হয় কাঞ্চনজংঘা এক্সপ্ৰেছখন যাত্ৰীৰ পৰিয়ালৰ সুবিধাৰ বাবে ত্ৰিপুৰাৰ চাব্ৰুমৰ পৰা শিয়ালদাহ ষ্টেচনলৈ হেল্পলাইন মুকলি কৰিছে ৰেল বিভাগে ইতিমধ্যে ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ আত্মীয় আৰু আহতলৈ সাহায্য ঘোষণা কৰিছে ৰেল মন্ত্ৰালয় আৰু প্ৰধানমন্ত্ৰীয়ে ৰেল দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ আত্মীয়লৈ 10 লাখ টকাৰ এককালীন সাহায্য ৰেল মন্ত্ৰালয়ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্তসকললৈ 2.5 লাখ টকাৰ সাহায্য সামান্য আঘাত পোৱাসকললৈ 50,000 টকাৰ সাহায্য ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে এক্সযোগে জনালে এই তথ্য ৰেল দুৰ্ঘটনাত শোক প্ৰকাশ কৰি মৃত্যু হোৱা লোকৰ আত্মীয়লৈ 2 লাখ টকাৰ সাহায্য ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে আনহাতে আহতসকললৈ 50,000 টকাৰ এককালীন সাহায্য ঘোষণা কৰা হৈছে এক্স মাধ্যমযোগে ৰেল দুৰ্ঘটনাত নিহতৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে মোদীয়ে ৰেল দুৰ্ঘটনাত আহতসকলৰ উন্নত চিকিৎসাৰ ব্যৱস্থা নিৰ্দেশ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ এই নিৰ্দেশ এক্স মাধ্যমযোগে এই কথা প্ৰকাশ কৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শিলিগুৰিৰ ৰঙাপানীত সোমবাৰে পুৱা 8:42 সংঘটিত হয় এই ৰেল দুৰ্ঘটনা দুটা ষ্টেচনৰ মাজত ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত পিছফালৰ পৰা তীব্ৰ জোৰে খুন্দা মাৰে এখন মালবাহী ৰেলে এই দুৰ্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছত 3টা ডবা বেয়াকৈ ক্ষতিগ্ৰস্ত হয় কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছফালে খুন্দিয়াই ডবাৰ তলেৰে সোমাই গ'ল মালবাহী ৰেলৰ ইঞ্জিন বৰষুণৰ বাবে প্ৰথম অৱস্থাত উদ্ধাৰ অভিযানত ব্যাঘাত জন্মিছিল যদিও পিছত NDRFৰ লগতে স্থানীয় লোকে অভিযান চলাই নিহতসকলৰ লগতে আহতসকলক উদ্ধাৰ কৰি স্থানীয় হস্পিটেলত ভৰ্তি কৰায় ত্ৰিপুৰাৰ চাব্ৰুমৰ পৰা যাত্ৰা আৰম্ভ হোৱা কাঞ্চনজংঘা এক্সপ্ৰেছৰ অসমত আছে বহুকেইটা ষ্টপেজ ত্ৰিপুৰাৰ ধৰ্মনগৰৰ পৰা নিউ কৰিমগঞ্জ ষ্টেচনত কাঞ্চনজংঘাৰ প্ৰথমটো ষ্টপেজ কাঞ্চনজংঘা এক্সপ্ৰেছখনত আছিল প্ৰায় 1,000 যাত্ৰী স্বয়ংক্ৰিয় সংকেত বিকল হোৱাত সংঘটিত হয় এই ৰেল দুৰ্ঘটনা সোমবাৰে পুৱা 5:50 বিকল হৈছিল স্বয়ংক্ৰিয় সংকেত ব্যৱস্থা পুৱা 8:42 সংঘটিত হয় এই দুৰ্ঘটনা ৰেল দুৰ্ঘটনাৰ পাছত ক্ষিপ্ৰতাৰে হেল্পলাইন নম্বৰ মুকলি কৰে ৰেল বিভাগে গুৱাহাটী ষ্টেচনতো হেল্পলাইন নম্বৰ মুকলি কৰে ৰেল বিভাগে কাঞ্চনজংঘা ৰেল দুৰ্ঘটনাক লৈ আৰম্ভ হৈছে ৰাজনীতি ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ কেন্দ্ৰীয় চৰকাৰক আক্ৰমণ বিৰোধীৰ ছ'চিয়েল মিডিয়াত ৰেলমন্ত্ৰীক টাৰ্গেট কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহৰ মল্লিকাৰ্জুন খাৰ্গেই ৰেল মন্ত্ৰালয়ক আখ্যা দিলে কেমেৰা চালিত আত্মপ্ৰচাৰৰ প্লেটফৰ্ম ৰেল দুৰ্ঘটনাত শোক প্ৰকাশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মৃত্যু হোৱা লোকৰ পৰিয়াললৈ 2 লাখ টকাৰ সাহায্য এককালীন সাহায্য ইয়াত আঘাতপ্ৰাপ্তসকললৈ 50,000 টকাৰ সাহায্য এক্স মাধ্যমযোগে এই কথা জনালে প্ৰধানমন্ত্ৰীয়ে শিলিগুৰি ট্ৰেজেডিৰ পিছতে সোমবাৰে 19খন যাত্ৰীবাহী ৰেল বাতিল কৰা হয় নিউ জলপাইগুৰি শিলিগুৰি বাগডোগ্ৰা আৰু আলোৱাবাৰী পথত বাতিল কৰা হয় ৰেলৰ চলাচল ৰেলপথ মুকলিৰ বাবে বাতিল কৰা হয় ৰেলৰ চলাচল অশান্ত মণিপুৰক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চস্তৰীয় বৈঠক মণিপুৰৰ DGP ৰাজীৱ সিং মণিপুৰ চৰকাৰৰ নিৰাপত্তা উপদেষ্টা কুলদীপ সিঙৰ সৈতে বৈঠক অমিত শ্বাহৰ ছিকিমত এতিয়াও অব্যাহত আছে ধাৰাসাৰ বৰষুণ ভূমিস্খলনৰ ফলত আবদ্ধ হৈ থকা 1,200গৰাকী পৰ্যটকক এতিয়াও উদ্ধাৰ সম্ভৱ হৈ উঠা নাই প্ৰতিকূল বতৰৰ বাবে ছিকিমৰ বহু ঠাইত যাতায়াত ব্যাহত হোৱাৰ লগতে সকলো প্ৰকাৰৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে ছিকিমৰ নামচি আৰু মংগন জিলাত আটাইতকৈ বেছি ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে 12 আৰু 13জনৰ পাছৰ পৰা জিলা দুখনলৈ যাতায়াত কৰিব পৰা নাই ঠায়ে ঠায়ে তিস্তা নৈৰ ঢলে ছিগি নিছে বাটপথ ইফালে দেওবাৰে আবদ্ধ হৈ থকা পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দল সাজু হৈছিল যদিও প্ৰতিকূল বতৰৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল ধাৰাসাৰ বৰষুণৰ বাবে ছিকিমত হেলিকপ্টাৰ উৰণৰ ক্ষেত্ৰতো ব্যাঘাত জন্মে শুকুৰবাৰৰ পৰাই উদ্ধাৰ অভিযান আৰম্ভ কৰিছিল ছিকিম চৰকাৰে কিন্তু সম্ভৱ হৈ উঠা নাছিল অৱশেষত বিধ্বস্ত পথেৰে উদ্ধাৰ অভিযান আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰে ছিকিম চৰকাৰে ছিকিমৰ লাচুং চুংথামত আবদ্ধ হৈ আছে 1,200গৰাকী দেশী বিদেশী পৰ্যটক লাচুং আৰু মংগলৰ মাজত থকা এখন দলং ভাঙি যোৱাৰ ফলত পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিছে কিয়নো সেনাই নিৰ্মাণ কৰা ব্ৰেইলি ব্ৰিজখন উটুৱাই নিছে পানীৰ ঢলাই সোমবাৰে আকাশী পথেৰে আবদ্ধ পৰ্যটকসকলক এয়াৰলিফ্ট কৰাৰ পুনৰ চেষ্টা চলোৱা হয় এতিয়ালৈকে বান আৰু ভূমিস্খলনত নিহত ছিকিমৰ 16গৰাকী লোকৰ পৰিয়াললৈ ছিকিম চৰকাৰে ঘোষণা কৰিছে এককালীন সাহায্য প্ৰতিগৰাকী নিহতৰ পৰিয়াললৈ 5 লাখ টকাৰ ক্ষতিপূৰণ দিয়া হ'ব পুনৰ প্ৰহসনত পৰিণত হ'ল চৰকাৰৰ মিছন ফ্লাড ফ্ৰী অভিযান দেওবাৰে নিশাৰে পৰা অহা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে পুনৰ সৃষ্টি হ'ল কৃত্ৰিম বান হাতীগাঁও চানমাৰী ৰুকমিনীগাঁও অনিলনগৰ নবীনগৰ পাঞ্চাবাৰী বেলতলা কাহিলীপাৰাকে ধৰি বহু অঞ্চল কৃত্ৰিম বানত বুৰ গৈছে
ঠায়ে ঠায়ে ব্যস্ত ৰাজপথত একাঠো পৰ্যন্ত পানী জমা হোৱাত যাতায়াতত তীব্র সমস্যাৰ সন্মুখীন হৈছে মহানগৰবাসী পুৱাৰে পৰা ৰাজপথত যান বাহন চলাচলতো ব্যাহত হৈ পৰা দেখা গৈছে গুৱাহাটীক ফ্লাড ফ্রি কৰাৰ বাবে জটপুৰনাস্তি চেষ্টা কৰিছিল ৰাজ্য চৰকাৰে ফ্লাড ফ্রি কৰাৰ বাবে হিলখাকত উচ্ছেদ কৰিছিল ৰাজ্য চৰকাৰে বিশেষকৈ অনিলনগৰ নবীনগৰত সৃষ্টি হোৱা কৃত্ৰিম বান হিলখাকৰ মাজৰে নিয়াৰ পৰিকল্পনা কৰিছিল চৰকাৰে ফুটুকাৰ ফেনত পৰিণত ৰাজ্য চৰকাৰৰ মিছন ফ্লাড ফ্রি কৰাৰ ধম্ভ মহানগৰীত ফ্লাড ফ্রি কৰাৰ বাবে চেষ্টা কৰিছিল গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহালে কিন্তু ৰাজ্য চৰকাৰৰ সকলো চেষ্টা ব্যৰ্থ হোৱাত মহানগৰীৰ ঠায়ে ঠায়ে সৃষ্টি হ'ল কৃত্ৰিম বান যাৰ ফলত সোমবাৰে ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হ'ল বহু অঞ্চলৰ ৰাইজ কৃত্ৰিম বানৰ কবলত বৰপেটা ৰোডৰ কেইবাটাও গুৰুত্বপূৰ্ণ অঞ্চল কৃত্ৰিম বানৰ ফলত বৰপেটা ৰোড পৌৰসভাৰ অন্তৰ্গত আঠ আৰু ছয় নম্বৰ ৱাৰ্ডৰ ৰাইজে জলাকোলা খাব লগা হয় বিজ্ঞানসন্মতভাৱে নলাসমূহ নিৰ্মাণ কৰাৰ বাবে কৃত্ৰিম বানত আবদ্ধ হৈ আছে মিলননগৰ জ্যোতিনগৰ আৰু চন্দনপুৰবাসী হোজাইত পুনৰ বানে লৈছে সংহাৰী ৰূপ বছৰৰ দ্বিতীয়টো বানৰ কবলত হোজাই বহু অঞ্চল কপিলীৰ বাঢ়নী পানীয়ে নিশাটোৰ ভিতৰতে বুৰাই পেলাই ঘৰ বাৰী হোজাই আৰু পশ্চিম কাৰ্বি আংলঙৰ মাজত ব্যাহত হয় যোগাযোগ পশ্চিম কাৰ্বি আংলঙলৈ যোৱা মূল পথৰ ওপৰেৰে বাগৰে পানী খুলি দিয়া হ'ল উমৰাংচুৰ খামদং জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট প্ৰকল্পটোৰ সাতখন স্লুইচ গেট খুলি দিয়া হৈছে স্লুইচ গেট খোলাৰ পাছতে উফন্দি উঠিছে কপিলী নৈ বানৰ কবলত হোজাই আৰু খেৰনীৰ বিভিন্ন অঞ্চল শোণিতপুৰৰ বৰচোলাৰ ভৰাশিঙৰিত ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কালৰূপ খহনীয়াত সৰ্বশান্ত বহু পৰিয়াল ইতিহাস প্ৰসিদ্ধ হৰগৌৰী দেৱালয়লৈ যোৱা মূল পথ খহনীয়াত নিশ্চিহ্ন হোৱাৰ উপক্ৰম হৈছে খহনীয়াত নিশ্চিহ্ন হ'ল ভৰাশিঙৰি চেণ্টাৰ ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াত ভৰাশিঙৰিৰ বহু পৰিয়ালৰ ঘৰ দুৱাৰ উচন হোৱাত জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ বাবে অন্য ঠাইলৈ ঢাপলি মেলিবলগীয়া হৈছে আন কিছু পৰিয়ালে আকৌ নিজৰ মাটি ভেটি হেৰুওৱাত বেলেগৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে ভূটানৰ পৰা নামি অহা নোৱা নৈৰ বাঢ়নী পানীয়ে এতিয়া লৈছে কালৰূপ মঙলদৈ বাহজানীত মথাউৰি ছিঙি নিয়াৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ছিগি যোৱা মথাউৰিটোৰে নোৱা নৈৰ পানী সোমাই ন ন অঞ্চল বানত প্লাৱিত হোৱাৰ আশংকা কৰা হৈছে সোমবাৰে জলসম্পদ বিভাগৰ লোক লগতে চক্ৰ বিষয়া উপস্থিত হৈ ছিঙা অংশ পৰিদৰ্শন কৰে নগাঁও জিলাৰ বৰহমপুৰ বিধানসভা সমষ্টিৰ উপজিলাৰ সদৰ স্থান ক'ত হ'ব তাক লৈ আৰম্ভ হৈছে জল্পনা কল্পনা সেই সন্দৰ্ভত বৰহমপুৰ শ্বহীদ স্মৃতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় এখন নাগৰিক সভা সভাত বৰহমপুৰ উপজিলাৰ মূল কাৰ্যালয়সমূহ স্থাপনৰ সম্পৰ্কে বিশদভাৱে আলোচনা কৰা হয় কৃত্ৰিম বানৰ কবলত উত্তৰ গুৱাহাটীৰ ন ন অঞ্চল মধুপুৰ কটাহবজাৰ ৰুদ্ৰেশ্বৰ ৰহধলা জলমগ্ন নলাৰ অভাৱত তিনিমাহ ধৰি পানীৰ মাজত আবদ্ধ হৈ আছে অঞ্চলসমূহ নেৰানেপেৰা বৰষুণৰ বাবে অঞ্চলটোৰ বহু আৱাসী গৃহবন্দী হৈ আছে বিগত দুমাহে মধুপুৰ ৰুদ্ৰেশ্বৰৰ কৃত্ৰিম বানৰ সমস্যা অধিক জটিল ৰূপ ধাৰণ কৰিছে বছৰৰ প্ৰথমটো বানৰ কবলত বৃহত্তৰ পশ্চিম নলবাৰী অঞ্চল বুঢ়াদিয়া নৈৰ উন্মুক্ত মথাউৰিৰে হুৰা হুৰে সোমাইছে পানী বানত জলমগ্ন হৈছে কেইবাটাও পৰিয়ালৰ বাসগৃহ ফেনে ফুটুকাৰে উফন্দি উঠিছে পাগলাদিয়া নোনা বৰলীয়া আৰু বুঢ়াদিয়া নদীৰ জলপৃষ্ঠ মঙলদৈ বাহজনীত নোৱা নৈৰ মথাউৰি ছিঙি নিয়াৰ ফলত কেইবাখনো গাঁও বানত প্লাৱিত হৈছে ভূটানৰ পৰা নামি অহা খৰস্ৰোতা নোৱা নৈৰ পানীয়ে ভাঙি নিয়ে এটা ৰিং বান্ধ যাৰ ফলত বাহজনীত মথাউৰি ছিঙি প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল কেইবাখনো গাঁও সোমাইছে পানী ধাৰাষাৰ বৰষুণত জলমগ্ন কৰিমগঞ্জৰ চহৰৰ বিভিন্ন এলেকা বিগত দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত কৰিমগঞ্জ চহৰৰ কেইবাটাও অঞ্চল বুৰ গৈছে বানত চহৰখনৰ প্ৰায় প্ৰতিটো পথ উপপথত একাঠো পৰ্যন্ত পানী বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ নিকটৱৰ্তী লতিবাৰী তৃতীয় খণ্ডত মানাহ নৈৰ তীব্ৰ গৰাখহনীয়া খহনীয়াত যাৰ গৈছে শতাধিক লোকৰ ঘৰ দুৱাৰ মাটি সম্পত্তি ইতিমধ্যে মানাহ নৈৰ গৰাখহনীয়াই গাঁওখনৰ অধিকাংশ ভূমি উটুৱাই লৈ গৈছে খহনীয়াৰ বাবে এতিয়া নৈপৰীয়া ৰাইজে বিনীত ৰজনী কটাবলগীয়া হৈছে নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বৃদ্ধি পাইছে পহুমৰা নৈৰ জলপৃষ্ঠ মথাউৰি নিৰ্মাণত ঠিকাদাৰৰ গাফিলতিৰ বাবে জহি খহি গৈছে বজালিৰ কলুগুৰি শিঙিমাৰী পুঠিমাৰী মথাউৰিৰ অধিকাংশ যিকোনো মুহূৰ্ততে মথাউৰি ছিঙি প্লাৱিত হ'ব পাৰে বহুকেইখন গাঁও নেৰানেপেৰা বৰষুণৰ ফলত দ্বিতীয়টো বানৰ কবলত কামপুৰৰ বিভিন্ন অঞ্চল কামপুৰৰ পতিয়া পামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাৱিত কৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও ইতিমধ্যে কামপুৰ যমুনামুখ সংযোগী পথৰ ওপৰেৰে পানী বাগৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে নিশাৰ এজাক বৰষুণতে মহানগৰীৰ জনকপুৰৰ বিৰিণা পথৰ কেইবা ঘৰত সোমাল পানী পথ নিৰ্মাণ আৰু নলা নিৰ্মাণকাৰী সংস্থাই পথ আৰু নিৰ্মাণত গাফিলতি কৰাৰ অভিযোগ নলা নিৰ্মাণ কৰি আধাতেই কাম স্থগিত ৰখাৰ ফলত অঞ্চলটোত কৃত্ৰিম বানৰ সমস্যাই ভয়াৱহ ৰূপ ধাৰণ কৰাৰ অভিযোগ মহানগৰীৰ বশিষ্ঠৰ বিজয়পুৰত ভূমিস্খলনৰ ঘটনা এই ঘটনাত কথম্পি ৰক্ষা পৰিল এজন লোক ঘটনাৰ সময়ত শুই আছিল ভাৰ্গৱ পাঠক নামৰ লোকজন ধ্বংসস্তূপত পৰিণত পৰিয়ালটোৰ ঘৰ পাহাৰৰ পৰা হুৰা হুৰে খহি পৰিল মাটি আৰু গছৰ মূৰা
মাজুলীর ভকত চাপৰিত ব্ৰহ্মপুত্ৰৰ ব্যাপক খহনীয়া ভকত চাপৰি অঞ্চলৰ এক নং পদুমণি গাঁৱত প্ৰতিদিনে বিঘাই বিঘাই ভূমি চাহ কৰিছে নদীৰ বুকুত কিন্তু খহনীয়া পাছতো সুৰক্ষাৰ দায়িত্ব থকা ব্ৰহ্মপুত্ৰ বৰ্ডে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা বঙাইগাঁৱৰ বৈতামাৰীৰ ৰঘুনন্দনপুৰত বজ্ৰপাতত কথমপি ৰক্ষা পৰিল এটা পৰিয়াল স্থানীয় মনোজ চক্ৰৱৰ্তীৰ বাসগৃহত সংঘটিত হয় বজ্ৰপাতৰ এই ঘটনা বজ্ৰপাতত মনোজ চক্ৰৱৰ্তীৰ বাসগৃহৰ কিছু অংশ ক্ষতিগ্ৰস্ত হয় বিহালীৰ উপনিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে শাসক বিৰোধীৰ ৰাজনৈতিক নেতাসকল বিহালীৰ উপনিৰ্বাচনত প্ৰাৰ্থী হিচাপে থিয় দিবলৈ বিজেপিৰ চাৰিগৰাকী নেতাই টঙালি বান্ধিছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ মাজতে নিচাববীয়াকৈ প্ৰচাৰ অব্যাহত ৰাখিছে সাংসদ পল্লৱ দোষণ দাসে বিহালীৰ উপনিৰ্বাচনত কংগ্ৰেছে ভূপেন বৰাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰে বুলি চৰ্চা চলিছে ৰাজনৈতিক মহলত ইফালে ভূপেন বৰা যদি প্ৰাৰ্থী হিচাপে থিয় দিয়ে তেন্তে তেওঁ সহজে পৰাভূত কৰিব বুলি দাবী পল্লৱ দোষণ দাসৰ ইতিপূৰ্বে দলীয় ৰাজ্যিক সভাপতি হৰুৱাৰ ট্ৰেক ৰেকৰ্ড থকা বুলি মন্তব্য পল্লৱ দোষণৰ উপনিৰ্বাচনক কেন্দ্ৰ কৰি বিহালীত বিজেপি দলৰ মাজত বৃদ্ধি পাইছে ব্যাপক তৎপৰতা এফালে প্ৰাক্তন সাংসদ পল্লৱ দোষণ দাস আনফালে ন বিজেপি নেতা জয়ন্ত বৰাৰ সমান্তৰালকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মন মেলিছে ৰাজ্যিক বিজেপিৰ এছ চি মৰ্চাৰ উপ সভাপতি চিৰঞ্জীৱ পাঠক ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহক লৈ লাগিছে আউল প্ৰকৃততে ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈ আছিল নে জাহাংগীৰ হুছেইনৰ আছিল তাক লৈ এতিয়া বিবোধিত কৰিছে খোদ তদন্তকাৰী বিষয়া এক জুনৰ নিশা ঢকুৱাখনাত উদ্ধাৰ হৈছিল এটা মুণ্ডহীন মৃতদেহ সন্দেহ কৰা হৈছিল মৃতদেহটো বিজেপি নেতা সুনীল গগৈৰ কিন্তু পৰৱৰ্তী সময়ত তদন্তকাৰী দলে উদ্ধাৰ কৰে আন এজন লোক সন্ধানহীন হৈ থকা বুলি তাৰ পাছতে অন্যফালে ঢাল খাই তদন্তৰ ৰূপ ধুবুৰীৰ গৌৰীপুৰৰ ফলিমাৰী দ্বিতীয় খণ্ড গাঁৱৰ জাহাংগীৰ হুছেইন নামৰ এজন লোকে মিস্ত্ৰীৰ কাম কৰিবৰ বাবে সুনীল গগৈৰ তাত আছিল সুনীল গগৈ নিখোজ হোৱাৰ সমান্তৰালকৈ জাহাংগীৰ হুছেইনো নিৰুদ্দেশ হয় ইয়াৰ পাছতে সমগ্ৰ ঘটনাই বেলেগ ফালে ঢাল খায় ইফালে সুনীল গগৈৰ উপৰিও জাহাংগীৰৰ ভাতৃৰো ডি এন এ পৰীক্ষাৰ বাবে নমুনা সংগ্ৰহ কৰিছে তদন্তকাৰী আৰক্ষীয়ে ইয়াৰ পাছতে হায়দৰাবাদৰ ফৰেনচিক লেবৰেটৰীত পৰীক্ষা কৰা হৈছে ডি এন এ নমুনা ইফালে সুনীল গগৈৰ সম্পৰ্কত পোহৰলৈ আহিছে বহু চাঞ্চল্যকৰ তথ্য এতিয়া নিৰুদ্দিষ্ট জাহাংগীৰৰ ঘৰতো লাগিছে হাহাকাৰ সুনীল গগৈ নিৰুদ্দেশ হোৱা দুদিন পূৰ্বে নিখোজ হৈছিল জাহাংগীৰ হুছেইন জাহাংগীৰৰ আছে দুগৰাকী কন্যা সন্তান এটা বেল্টৰ টুকুৰাই অধিক ৰহস্যঘন কৰি তুলিছে ঢকুৱাখনা সাপতীয়াৰ নৃশংস হত্যাকাণ্ড কাৰ আছিল মৃতদেহ সুনীল গগৈ নে জাহাংগীৰ হুছেইনৰ তাক লৈ এতিয়া উঠিছে প্ৰশ্ন প্ৰথম অৱস্থাত জে জে এমৰ ঠিকাদাৰ সুনীল গগৈক নৃশংসভাৱে হত্যা কৰি মুণ্ডহীন মৃতদেহ জ্বলাই দিয়া হৈছিল বুলি সকলো নিশ্চিত আছিল যদিও শেহতীয়াকৈ যোৱা তিনিদিনৰ পৰা এটা বেল্টৰ টুকুৰাই খেলিমেলি লগাইছে সকলো বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈৰ ৰাজহুৱা আদ্য শ্ৰাদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হৈছে ৰাইজ ইফালে বিজেপি নেতা সুনীল গগৈয়ে জাহাংগীৰক দিবলৈ আছিল 5 লাখ টকা এই কথা প্ৰকাশ কৰিছে জাহাংগীৰৰ পত্নী আৰু ভাতৃয়ে জাহাংগীৰক প্ৰায় 5 লাখ টকা দিবলৈ আছিল সুনীল গগৈয়ে আনকি ঈদৰ সময়তো ঘৰলৈ আহিবলৈ দিয়া নাছিল জাহাংগীৰক পত্নীয়ে সন্দেহ কৰিছে জাহাংগীৰক সুনীল গগৈয়ে হত্যা কৰি পলায়ন কৰিছে কিয়নো আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ পূৰ্বে সলনি কৰিছিল বেংকৰ সৈতে সংযোগ থকা ফোন নম্বৰ নিখোজ হোৱাৰ কেইদিনমান আগতে কেইবাটাও ইঞ্চুৰেঞ্চ কৰিছিল সুনীল গগৈয়ে ঘটনাৰ দুমাহ পূৰ্বে সুনীল গগৈৰ ঘৰলৈ কাম কৰিবলৈ গৈছিল জাহাংগীৰ হুছেইন ইফালে জাহাংগীৰ হুছেইনৰ পত্নীয়ে অনা এই অভিযোগক নস্যাত কৰিছে সুনীল গগৈৰ পত্নী তথা পৰিয়ালে সন্দেহ কৰা হৈছে সুনীল গগৈ বহিৰাজ্যত পলায়ন কৰি আছে সুনীল গগৈৰ মৃত্যু সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া ঢকুৱাখনাৰ সুমনিত উদ্ধাৰ হোৱা মৃতদেহটো সুনীল গগৈৰ হোৱাৰ সম্ভাৱনা কম আৰক্ষীৰ প্ৰাথমিক অনুসন্ধানত মৃতদেহটো সুনীল গগৈৰ নহয় বুলি 90% নিশ্চিত 2 দিনৰ ভিতৰতে ডি এন এ টেষ্টৰ প্ৰতিবেদন আহিব এতিয়াই মোৰ কথা 100% বিশ্বাস কৰিব নালাগে বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখযোগ্য যে ডি এন এ টেষ্টৰ বাবে সুনীল গগৈৰ পৰিয়ালৰ সদস্য আৰু জাহাংগীৰৰ ভাতৃৰ নমুনা লোৱা হৈছে তিনিচুকীয়া জিলাৰ ডাঙৰি চাহ বাগিচাৰ মুৰ্গীকণা লাইনত চাঞ্চল্যকৰ ঘটনা সুনীল কৰ্মকাৰ নামৰ লোকজনে মৰিয়াই মৰিয়াই হত্যা কৰিলে লেৰা মুণ্ডা নামৰ এজন লোকক কাঠৰ বাটামেৰে মৰিয়াই হত্যা লেংৰা মুণ্ডা নামৰ লোকজনক সুৰাৰ ৰাগীত হত্যাকাণ্ড সংঘটিত সন্দেহ চতিয়াত 7 কেজি গাঞ্জাসহ এজন সৰবৰাহকাৰীক আটক আৰক্ষীয়ে আটক কৰা গাঞ্জা সৰবৰাহকাৰীটো বৰপেটাৰ সৰ্থেবাৰীৰ বিবেক নাথ ওদালগুৰিৰ মাজবাটৰ পৰা গাঞ্জাসমূহ বিশ্বনাথ চাৰিআলিলৈ সৰবৰাহ কৰি আনিছিল ধৃত সৰবৰাহকাৰীটোৱে তিয়কৰ জহাঘাটত এখন সন্দেহজনক বিলাসী বাহন জব্দ তিয়ক আৰক্ষীয়ে দেওবাৰে নিশা তালাচী অভিযান চলোৱা সময়তে আৰক্ষীৰ তালাচী চকীক মহতিয়াই পলায়ন কৰা বাহনখনক আৰক্ষীয়ে খেদি খেদি জব্দ কৰাৰ লগতে বাবা হাজৰিকা নামৰ এজন যুৱকক কৰায়ত্ত কৰে
নবকার টোল গেটত ভয়ংকর মারপিটৰ ঘটনা টোল গেটৰ নিৰাপত্তা ৰক্ষীৰে হুৰাহক্ত চালকৰ মাজত মারপিট চালকে আক্ৰমণ কৰিলে মিন্টুমণি গগৈ নামৰ হংকাৰজনক ইতিমধ্যে নবকা আৰক্ষী আটক কৰিছে চালকজনক বকুত ড্ৰাগছৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান এছটিএফৰ অভিযানত এখন বাহন সহ 420 গ্ৰাম হেৰইন জব্দ কৰাৰ লগতে তিনিজনক আটক কৰে বকু আৰক্ষীয়ে মণিপুৰৰ পৰা গোৱালপাৰালৈ ড্ৰাগছখিনি সৰবৰাহৰ চেষ্টা কৰা হৈছিল জব্দকৃত ড্ৰাগছখিনিৰ মূল্য 3 কোটি টকা গোৱালপাৰাত জালিয়াতিৰে চলিছে ইটাভাটা পশ্চিম গোৱালপাৰাৰ বৰপইটাৰী অঞ্চলত একাংশ সাধু ব্যৱসায়ীয়ে জালিয়াতিৰে প্ৰায় এবছৰৰ পৰা চলাই আছে নয়ন নামৰ এটা ইটাভাটা এই তথ্য পোহৰলৈ আনে অল ইণ্ডিয়া ট্ৰেডমাৰ্ক যুক্ত প্ৰকৃত নয়ন ইটাভাটাৰ মালিকে প্ৰায় 33 বছৰ পূৰ্বে চাপৰৰ হাতীপেটাত আব্দুল ৰেজ্জাকে স্থাপন কৰিছিল নয়ন নামৰ ইটাভাটাটো তাৰ পিছতে ট্ৰেডমাৰ্ক ব্যৱহাৰ কৰি ইটাভাটাটোৰ মালিকে চৰকাৰক দি আহিছিল ৰাজহ তাৎপৰ্যপূৰ্ণ বিষয় যে এই নয়ন নামটো ব্যৱহাৰ কৰি পশ্চিম গোৱালপাৰাৰ বৰপেটাৰীত একাংশ অসাধু ব্যৱসায়ীয়ে প্ৰায় এবছৰৰ পৰা চলাই আছে ইটাভাটা বছৰ বছৰ ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ হৈ পৰিছে কলিয়াবৰৰ বৰঘুলিৰ পথটো মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰিছে বৰঘুলি বজাৰৰ এই ব্যস্ত পথছোৱা সংশ্লিষ্ট বিভাগ বা জনপ্ৰতিনিধিয়ে পথটো মেৰামতিৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ ব্ৰহ্মপুত্ৰৰ তীব্ৰ কৰাখহনীয়াৰ ফলত গহপুৰৰ ৰাওনামুখত চিন্তিত আৰু শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ সংকুচিত হৈছে কৃষিভূমি প্ৰত্যেক বছৰে খহনীয়াৰ ফলত সলনি হৈছে গহপুৰৰ দক্ষিণাঞ্চলৰ কেইবাখনো গাঁৱৰ মানচিত্ৰ চপৰা চপৰে খহিছে নৈৰ গৰা গহপুৰৰ নৈপৰীয়া মিচিং জনগোষ্ঠীয় লোকসকলে যথেষ্ট সংকাত জীৱন যাপন কৰিবলগা হৈছে ৰাইজে অতি শীঘ্ৰে কৰাখহনীয়া ৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ জনপ্ৰতিনিধিৰ লগতে জলসম্পদ বিভাগক আহ্বান জনাইছে শিৱসাগৰৰ পৰা শিমলুগুৰি সংযোগী পথছোৱা বহলীকৰণ তথা পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কৰা চূড়ান্ত গাফিলতি হেমাহিৰ বাবে ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে খৰব হৈ পৰিল অখিল গগৈ সোমবাৰে পুৱাই শিৱহৰলালকা ঠিকাদাৰ প্ৰতিষ্ঠানৰ প্ৰজেক্ট মেনেজাৰক ধমক দিলে অখিল গগৈয়ে 121.09 কোটি টকা ব্যয় সাপেক্ষে শিমলুগুৰি সংযোগী পথটোৰ পুনৰ নিৰ্মাণৰ কাম যোৱা জানুৱাৰী মাহতেই সম্পূৰ্ণ হ'ব লাগিছিল যদিও এই পৰ্যন্ত মাত্ৰ 14% কামহে সম্পূৰ্ণ হৈছে অতি লেহেমীয়া গতিত নিৰ্মাণ কাৰ্য চলি থকাৰ বাবে সোমবাৰে বিধায়ক অখিল গগৈ বি জি ৰোড পৰিদৰ্শন কৰি ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে খৰব হৈ পৰে বাক্সা জলজীৱন আঁচনি নিৰ্মাণত ব্যাপক দুৰ্নীতি বাক্সাৰ হাউদৰ ভিঠাৰ 201 নম্বৰ হাউদৰ তাৰি জুনিয়ৰ বেচিক স্কুলত চলিছে এই দুৰ্নীতি 180,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পানী যোগান আঁচনিখনত ব্যৱহাৰ হোৱা নাই উল্লেখিত সকলো সামগ্ৰী বাক্সাৰ শালবাৰী মহকুমাৰ আন বহু বিদ্যালয়ত এনেদৰে দুৰ্নীতি কৰি জলজীৱন মিছনৰ প্ৰকল্প নিৰ্মাণ কৰি চৰকাৰী ধন আত্মসাত কৰিছে একাংশ ঠিকাদাৰে এই ক্ষেত্ৰত বিভাগীয় তদন্ত কৰি প্ৰকল্পটো পুনৰ নিৰ্মাণ কৰাৰ দাবী জনাইছে জুনিয়ৰ বেচিক স্কুলৰ প্ৰধান শিক্ষক ৰমেন কুমাৰ কলিতাই মক্কাত পদপিষ্ট হৈ হাইলাকান্দিৰ অন্তৰ্গত লালাবজাৰ চন্দ্ৰপুৰৰ এগৰাকী হজ যাত্ৰীৰ মৃত্যু ছালেহা বেগম নামৰ মহিলাগৰাকী দেওবাৰে মক্কাৰ মিনাত সংঘটিত পদপিষ্টৰ ঘটনাত প্ৰাণ হেৰুৱাই পবিত্ৰ মক্কাত হজ পালন কৰিবলৈ গৈ মৃত্যু হয় ছালেহা বেগমৰ বৰপেটাৰ হজ যাত্ৰীৰো মক্কাত মৃত্যু মৃত মহিলাগৰাকীৰ নাম জেৰিনা বেগম স্বামী আবুল হুছেইনৰ সৈতে 18 মে'ত অসমৰ পৰা মক্কালৈ হজ কৰিবলৈ গৈছিল মহিলাগৰাকী হঠাৎ অসুস্থ হৈ পৰা জেৰিনা বেগমক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও চিকিৎসাধীন অৱস্থাতে তেওঁৰ দেহাৱসান ঘটে পুনৰ আৰম্ভ কৰা হৈছে কাজিৰঙাত প্ৰস্তাৱিত প্ৰথমখন চৰকাৰী অৰ্কিড উদ্যানৰ নিৰ্মাণ কাৰ্য 2020 চনৰ 16 জুলাইত তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাজিৰঙাত আনুষ্ঠানিকভাৱে আধাৰশিলা স্থাপন কৰিছিল ৰাজ্যৰ প্ৰথমখন চৰকাৰী অৰ্কিড উদ্যানৰ প্ৰায় 18 কোটি টকা ব্যয় সাপেক্ষে কৃষি আৰু উদ্যান শস্য বিভাগৰ উদ্যোগত নিৰ্মাণ কৰিবলৈ লোৱা অৰ্কিড উদ্যানখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হয় 2021 চনত কিন্তু প্ৰাৰম্ভিক অৱস্থাতে নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিসংগতিপূৰ্ণ কামৰ বাবে বন্ধ কৰি দিয়া হৈছিল নিৰ্মাণ কাৰ্য দীৰ্ঘদিনৰ বিৰতিৰ পাছত চলিত বৰ্ষত আন এটা প্ৰতিষ্ঠানক দিয়া দায়িত্বমৰ্মে অৰ্কিড উদ্যানখনৰ নিৰ্মাণ কাৰ্য পুনৰ আৰম্ভ কৰা হয় প্ৰায় 20 বিঘা মাটিত নিৰ্মাণ কৰা অৰ্কিড উদ্যানখনত অসমৰ বনাঞ্চলসমূহত থকা অৰ্কিড সংৰক্ষণৰ ব্যৱস্থা কৰাৰ লগতে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰত নতুন সমল হিচাপে সন্নিৱিষ্ট হ'ব উত্তৰ গুৱাহাটী মহাবিদ্যালয়ত পানীত তিতি নষ্ট হৈছে শিক্ষাৰ্থীৰ বাবে অনা পাঠ্যপুথি মহাবিদ্যালয়খনৰ যেনিয়ে তেনিয়ে পেলাই থোৱা বিনামূলীয়া কিতাপসমূহ এনেদৰে পানীত তিতি নষ্ট হৈছে মহাবিদ্যালয় চৌহদৰ সকলো পানীত ডুব গৈ থকাৰ পিছতো আজি কুপতি কৰ্তৃপক্ষই লোৱা নাই কোনো ব্যৱস্থা উত্তৰ অসমৰ নিবনুৱা যুৱকসকলৰ বাবে এক সুখবৰ দেশৰ আগশাৰীৰ প্ৰতিষ্ঠান L&T দ্বাৰা গোগামুখৰ নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষিত যুৱকক বিভিন্ন প্ৰতিষ্ঠানত দিয়া হৈছে কৰ্মসংস্থাপন
প্লাম্বার খিতানত তিনিমহীয়া প্ৰশিক্ষণ সমাপ্ত কৰা বহুকেইগৰাকী যুৱকক প্ৰমাণপত্ৰৰ লগতে জব অফাৰ লেটাৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰে লক্ষীমপুৰৰ সাংসদ প্ৰদান বৰুৱাই গোগামুখ চেতিয়া গাঁৱত থকা নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰত প্ৰতি তিনি মাহৰ অন্তত পাঁচ লাখ বিভাগৰ পৰা ডেৰ শতাধিক প্ৰশিক্ষাৰ্থীয়ে পাব কৰ্মসংস্থাপন পাঁচ মিনিটত এশ পঞ্চল্লিছবিধ উদ্ভিদ আৰু শাক পাচলিৰ ছবি ক্লিক কৰি এছিয়া বুক অফ ৰেকৰ্ডছত স্থান লাভ কৰিলে শ্ৰুতি শৰ্মা নামৰ যুৱতীগৰাকীয়ে কোকৰাঝাৰৰ শ্ৰুতি শৰ্মালৈ গ্ৰেণ্ড মাষ্টাৰ খিতাপ প্ৰদান কৰাৰ লগতে এছিয়া বুক অফ ৰেকৰ্ডছতো নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে ৰাজ্যজুৰি সুন্দৰৰ পূজাৰী ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাক স্মৰণ সোতৰজনৰ দিনটো ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এশ বাইছ সংখ্যক উপজা দিন পালন তেজপুৰ ঘৰপৰা চুবুৰীস্থিত প্ৰহ্লাদ চন্দ্ৰ দাস স্মৃতি নৃত্যশালাই নৃত্য গীতেৰে পুৱাতে স্মৰণ কৰিলে মহান মনীষীগৰাকী হাজোৰ অভয়পুৰত কৃতি ছাত্ৰ ছাত্ৰী সম্বৰ্ধনা অভয়পুৰ গাঁও উন্নয়ন সমিতিৰ উদ্যোগত স্থানীয় কালী মন্দিৰ প্ৰাংগণত উচ্চতৰ মাধ্যমিকৰ এঘাৰগৰাকী মেধাৱী শিক্ষাৰ্থী আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পোন্ধৰগৰাকী মেধাৱী শিক্ষাৰ্থীক বিশেষ সম্বৰ্ধনা জ্ঞাপন শিৱসাগৰৰ বিশিষ্ট ক্ৰীড়া সংগঠক বাবুল খানক উশাহ নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোৱে জনাই সম্বৰ্ধনা পবিত্ৰ ঈদৰ দিনটোত বিশিষ্ট ক্ৰীড়া সংগঠক বাবুল খানক ষ্টেচন চাৰিআলিত অনুষ্ঠিত সমূহীয়া নামাজৰ অনুষ্ঠানত সম্বৰ্ধনা জনায় আমেৰিকা যুক্তৰাষ্ট্ৰৰ জলপানী লাভ কৰি পোষ্ট ডক্টৰেট ৰিচাৰ্চৰ বাবে নিৰ্বাচিত হৈছে টিয়কৰ মেধাৱী ছাত্ৰ জেহিদুল হুছেইন জেহিদুল অসমৰ একমাত্ৰ ছাত্ৰ যি এই ৰিচাৰ্চৰ বাবে দেশক প্ৰতিনিধিত্ব কৰিবলৈ সুবিধা পাইছে জেহিদুলৰ এই খবৰে উৎফুল্লিত কৰি তুলিছে পৰিয়াল তথা টিয়কবাসী অসমৰ মহিয়সী নামৰ গ্ৰন্থ সংকলনৰ উন্মোচন মহানগৰীৰ হতাশিল ইটানগৰস্থিত স্বৰ্ণ শাখা সাহিত্য সভাৰ কাৰ্যালয়ত উন্মোচন কৰা হয় গ্ৰন্থখন এই গ্ৰন্থ সংকলনখন লিখিছে নীলিমা মৰলে বোকাখাতৰ ৰাজপথত ইটোৰ পিছত সিটো অজগৰ দুৰ্ঘটনাগ্ৰস্ত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পাৰ হোৱাৰ সময়তে দেওবাৰে নিশা গাড়ীৰ চেপাত আঘাতপ্ৰাপ্ত হয় আন এডাল অজগৰ দুদিন পূৰ্বে আন এডাল অজগৰৰ গাড়ীৰ চেপাত মৃত্যু হৈছিল জাগীৰোড সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাৰ উপজাদিন মন্ত্ৰীগৰাকীৰ অনুপস্থিতিত পীযুষ হাজৰিকা ফেন ক্লাবে জাগীৰোডত উদযাপন কৰে 48 সংখ্যক জন্মদিন সোমবাৰে দেশ তথা বিশ্বজুৰি পালন কৰা হয় ঈদ উল আজহা পুৱা ঈদগাহ আৰু মছজিদত নামাজৰ আয়োজন কৰা হয় দেশৰ ভিন্ন প্ৰান্তত সোমবাৰে পুৱাৰে পৰা সমূহীয়া নামাজত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ ইছলাম ধৰ্মী লোকে পবিত্ৰ ঈদ উল আজহা উপলক্ষে গুৱাহাটীৰ গাড়ীগাঁও ঈদগাহ মৈদানতো ঈদৰ সমূহীয়া নামাজ আদায় কৰা হয় সমগ্ৰ বিশ্বৰ লগতে দেশজুৰি ইছলাম ধৰ্মাৱলম্বী লোকসকলে উদযাপন কৰিলে পবিত্ৰ ঈদ গুৱাহাটীৰ সাতগাঁও জামে মছজিদতো ব্যাপক উৎসাহ ত্যাগ আৰু ভাতৃত্ববোধৰ উৎসৱ পবিত্ৰ ঈদ উপলক্ষে উখল মাখল পৰিৱেশ বৰপেটা ৰোডৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজতো সোণাৰীৰ ভৱানীপুৰত ঈদ উল আজহা পালন ৰাজ্যৰ প্ৰায়বোৰ প্ৰান্ততে সজাই পৰাই তোলা হৈছে ঈদ মৈদানসমূহ বা ঈদগাহ মৈদানসমূহ কলিয়াবৰৰ হাতবাগানৰ ছাবিৰ হুছেইন খানৰ সমন্বিত কৃষি পাম হৈ পৰিছে এতিয়া সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু সমন্বিত কৃষিৰে আত্মসংস্থাপনৰ পথ মুকলি কৰিছে তেওঁ সোমবাৰে প্ৰতিকূল বতৰকো নেওচি নলবাৰী জিলাৰ দীপ্তা চুৰাদী মাখৰীয়া অঞ্চলৰ আঞ্চলিক ঈদগাহ মৈদানত সমাপন কৰা হয় সমূহীয়া নামাজ ঈদৰ দিনাই কলিয়াবৰত জখলাবন্ধাৰ নজৰুল ইছলাম নামৰ যুৱকজনে দেখুৱালে মহানুভৱতা ঈদৰ দিনটোত আৰ্তজনৰ মুখত হাঁহি বিৰিঙালে জখলাবন্ধাৰ যুৱকজনে ই ৰিক্সা চলাই জীৱিকা অৰ্জন কৰা শ্যাম কন্দৰৰ সফলতা আন্তঃৰাষ্ট্ৰীয় পাঞ্জাব প্ৰতিযোগিতাত পদক অৰ্জন কৰা শ্যাম কন্দে এইবাৰ এছিয়ান আৰু বিশ্ব পাঞ্জাব প্ৰতিযোগিতালৈ যোগ্যতা অৰ্জন কৰিছে 26 জুনত লোকসভাৰ অধ্যক্ষ নিৰ্বাচন হ'ব লোকসভাৰ অধ্যক্ষ নিৰ্বাচনক লৈ এতিয়াও সহমতত উপনীত হোৱা নাই এন ডি এ মিত্ৰজোঁট লোকসভাৰ অধ্যক্ষ পদটো নিজ দলতে ৰাখিব বিচাৰিছে বিজেপিয়ে আনহাতে এন ডি এ চৰকাৰৰ কিং মেকাৰ জে ডি ইউ আৰু টি ডি পিও বিচাৰি আছে লোকসভাৰ অধ্যক্ষ পদ 26 জুনত হ'বলগীয়া নিৰ্বাচনৰ এদিন পূৰ্বে জমা দিব লাগিব মনোনয়ন পত্ৰ লোকসভা সচিবালয়ে ইতিমধ্যে প্ৰকাশ কৰিছে এই তথ্য শিখ বিচ্ছিন্নতাবাদী নেতা গুৰপাতৱান সিং পান্নুনক হত্যাৰ ষড়যন্ত্ৰৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা নিখিল গুপ্তাক আমেৰিকালৈ প্ৰত্যৰ্পণ কৰিছে শিখ গণৰাজ্যৰ পৰা আৰু আমেৰিকাৰ অনুৰোধত শিখ গণৰাজ্যত জুন মাহত গ্ৰেপ্তাৰ কৰিছিল নিখিল গুপ্তাক 52 বছৰীয়া নিখিল গুপ্তাক ব্ৰুকলিনৰ মেট্ৰ'পলিটান ডিটেনশ্যন কেম্পত ৰখা হৈছে